বিয়লিৰ খবৰ তিনিদিনীয়া কাৰ্যসূচীৰে কাইলৈ অসমলৈ আহিব আম আদমী পাৰ্টীৰ কেন্দ্ৰীয় নেত্ৰী তথা দিল্লী চৰকাৰৰ মন্ত্ৰী আতি চি ডিব্ৰুগড় আৰু শোণিতপুৰত আপৰ প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব আতিশিয়ে ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টিৰ দলীয় প্ৰাৰ্থী মনোজ ধানোৱাৰ আৰু ঋষিৰাজ কন্দিনিয়াৰ হকে নিৰ্বাচনী সভা তথা ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব দলৰ ৰাষ্ট্ৰীয় নেত্ৰীগৰাকীয়ে কাইলৈ পুৱা ডিব্ৰুগড়ত উপস্থিত হ'ব আতিশি সিদিনাই দুলীয়াজনত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ প্ৰচাৰৰ বাবে এটা ৰোড শ্বত তেওঁ অংশগ্ৰহণ কৰিব বিয়লি চাৰি বজাত ডিব্ৰুগড়ত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব মন্ত্ৰীগৰাকী দ্বিতীয় দিনৰ কাৰ্যসূচী অনুসৰি তিনিচুকীয়াত পুৱাৰ ভাগতেই নিৰ্বাচিত দুটামান সংবাদ প্ৰতিষ্ঠানক সাক্ষাৎকাৰ প্ৰদান কৰিব দুপৰীয়া মালঘেৰি তাত বাইক ৰেলী কৰি নিৰ্বাচনী সভাত তেওঁ অংশগ্ৰহণ কৰিব আনহাতে ন এপ্ৰিলত বিয়লি তিনিচুকীয়াত ৰোড শ্বত অংশগ্ৰহণ কৰিব দিল্লীৰ মন্ত্ৰীগৰাকীয়ে আনহাতে শোণিতপুৰ লোকসভা সমষ্টিত আতিশিৰ কাৰ্যসূচী অনুসৰি দহ এপ্ৰিলত পুৱা তেজপুৰত সংবাদ মাধ্যমৰ সৈতে মত বিনিময় কৰিব বিয়লি তেজপুৰৰ প্ৰাৰ্থী ঋষিৰাজ কোদিন্যৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এটা ৰোড শ্ব' তেওঁ অংশ ল'ব লোকসভা নিৰ্বাচনলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত পুনৰ শিৱসাগৰ সমষ্টিত মাৰাথন প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে তপন কুমাৰ গগৈয়ে অসুস্থ দেহাৰে বাৰখন পঞ্চায়তত প্ৰচাৰ চলাইছে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি বিজেপি চৰকাৰে গ্ৰহণ কৰা উন্নয়নমূলক আঁচনি আৰু বিকাশৰ যাত্ৰা অব্যাহত ৰখাৰ স্বাৰ্থত ৰাইজে বিপুল ভোটত জয়ী কৰাব বুলি মন্তব্য কৰিলে তপন কুমাৰ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে আজি শিৱসাগৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে শিৱসাগৰ উপৰিও নাজিৰা সমষ্টিতো প্ৰচাৰ চলাইছে আৰু বৰ্তমান শিৱসাগৰৰ চেৰেকাপাৰ চেৰেকাপাৰাত নিৰ্বাচনী প্ৰচাৰ সভা চলালে আজি বাৰখন বাৰখন প্ৰচাৰ সভাত অংশ লৈছে তপন কুমাৰ গগৈয়ে মই তেওঁৰ পৰা ভাষ্য ল'ম এই মুহূৰ্ততে দাদা আজি বাৰখন সভা আছে আজি মই শিৱসাগৰ সমষ্টিৰ ভিতৰত বাৰখন সভাত আমি অংশগ্ৰহণ কৰিম আৰু এতিয়ালৈকে দুখন কৰিলোঁ ৰাইজ স্বতঃ ছ'তভাৱে ওলাই আহিছে আৰু ৰাইজে উন্নয়নটো দেখিছেই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগে কাৰণ আমাৰ ডাবল ইঞ্জিনৰ চৰকাৰ ইয়াতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া উন্নয়নৰ যাত্ৰাবিলাক আৰম্ভ হৈছে এতিয়া সকলোৱে দেখিছে এতিয়া অসমলৈ ৰাস্তা আমি বনাইছোঁ শিৱসাগৰৰ পৰা চুমনিলৈকে নতুনকৈ নেশ্যনেল হাইৱে আমি এতিয়া বনাবৰ কাৰণে গৈ আছোঁ শিৱসাগৰৰ পৰা সোণাৰিলৈকে এইবিলাক চব দেখি আছে ৰাইজে ইয়াত মেডিকেল কলেজ হৈছে আমি ৰংঘৰ সৌন্দৰ্যবৰ্ধনৰ কাম আৰম্ভ কৰিছোঁ এই সকলো কাম আগবঢ়াই লৈ যাব লাগিব এইবিলাকৰ ধাৰাবাহিকতা আপোনাৰ থাকিব লাগিব আৰু সেইকাৰণে ৰাইজে উন্নয়নৰ পক্ষত ভোট প্ৰদান কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হোৱাৰ স্বাৰ্থত ভোট দিব ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া অনুমূল কামবাজ আগুৱাই নিয়াৰ স্বাৰ্থত ভোট দিব আৰু মিত্ৰজোঁটৰ পাৰ্টী হিচাপে মোক ইয়াৰ পৰা বিপদৰে জিকাই পতাব সেইটো বিশ্বাস নাছিল আজি সমান্তৰালকৈ গৌৰৱ গগৈ প্ৰচাৰ চলাইছে শিৱসাগৰ আৰু ডিমিত বাচনি প্ৰচাৰটো চবেই চলাব কিন্তু শোণিতপুৰ লোকসভা সমষ্টিৰ অধীনৰ নদুৱাৰ বিধানসভা সমষ্টি এলেকা ৰঙাচকোৱা ধলাইবিল নাগশংকৰ কোৰয়নী আৰু বালিপাৰাত পাঁচটাকৈ নিৰ্বাচনী কাৰ্যালয় সভা উদ্বোধন কৰে সমষ্টিটোৰ বিধায়ক পদ্ম হাজৰিকাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ জামুগুৰি আঞ্চলিক সমিতিৰ সভাপতি প্ৰাঞ্জল বৰাই বিজেপি দলৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰিছে ইয়াৰ সমাধানকৈ কংগ্ৰেছ চি পি এম আৰু আম আদমী পাৰ্টীকে ধৰি বিভিন্ন ৰাজনৈতিক দলৰ শতাধিক নেতা কৰ্মীয়েও বিজেপিত আমি আচলতে পাঁচটি কাৰ্যালয় উন্মোচন কৰিবলৈ তিনি নম্বৰটো আপোনালোকে দেখিছে ৰাইজৰ কিমান উৎসাহ হওক আৰু কেনেধৰণে মানুহে কংগ্ৰেছ দল ত্যাগ কৰি চি পি এম দল ত্যাগ কৰি আম আদমী পাৰ্টিত ত্যাগ কৰি পেলাই আমাৰ দলত অংশগ্ৰহণ কৰি যে আমাৰ দলৰ সপক্ষে এটা ইয়াত ৱেভ আহিছে গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি মানুহৰ কৃতজ্ঞতা আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি কৃতজ্ঞতা আছে আৰু আমাৰ দলৰ প্ৰতি আনগত্য আছে গতিকে আমি আশা কৰিছোঁ এইবাৰ অভিলেখ সৃষ্টি কৰিবলৈ আমি সক্ষম হ'ম নদোৱাৰ সমষ্টিয়ে পাই থকা ভোটতকৈ আটাইতকৈ বেছি ভোট এইবাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠিত কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি কৃতজ্ঞতা জনাই ৰঞ্জিত দত্ত ডাঙৰীয়াক বিপুল ভোটত জয়যুক্ত কৰিবলৈ আমি সক্ষম হ'ম আৰু এই কাৰ্যালয় উত্তৰ নদোৱাৰ মণ্ডলৰ জৰিয়তে প্ৰতিঘৰ মানুহলৈকে ভাৰতীয় জনতা পাৰ্টীৰ বতৰা যাব আৰু সকলো জাতি জনগোষ্ঠী ধৰ্মৰ মানুহে এইবাৰ ভাৰতীয় জনতা পাৰ্টীক হিলডোল ভাঙি ভোট দিব শিৱসাগৰ ডিমৌ বিধানসভা সমষ্টি নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ ডিমৌৰ ৰজাবাৰী বাগিচাত প্ৰচাৰ চলালে গৌৰৱ গগৈ প্ৰচাৰ চলাই গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰা দিনাই জয়ী হোৱা বুলি মন্তব্য কৰিলে ইয়াৰ উপৰিও চৰকাৰে ইখনৰ পিছত সিখন চাহ বাগিচা ধ্বংসৰ মুখলৈ ঠেলি দিয়া বুলি সমালোচনা কৰিলে গৌৰৱ গগৈয়ে চাহ শ্ৰমিকসকলৰ ওপৰত অত্যাচাৰ চলোৱাৰ অভিযোগ উখাপন কৰিছে গৌৰৱ গগৈয়ে সমনিয়াই <laughs> সুধিলেনিয় শিৱসাগৰ মৃত ছাগলী ভক্ষণ কৰি শগুনৰ মৃত্যু বলিয়াঘাটৰ বাঘৰ চুকত উদ্ধাৰ কৰা হৈছে ত্ৰিশটাকৈ মৃত শগুন গুৰুতৰভাৱে অসুস্থ দুটাকৈ শগুনক উদ্ধাৰ কৰা হ'ল এটা অসুস্থ বৰটুকোলাকো উদ্ধাৰ কৰিছে বন বিভাগে অসুস্থ শগুন বৰটুকোলাটোক পশু চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে ঘটনাস্থলীত উপস্থিত হৈছে বন বিভাগৰ লোক আৰু তদন্ত আৰম্ভ কৰিছে দেখুৱাইছোঁ এই দৃশ্য শিৱসাগৰৰ এই ঘটনা মৃত ছাগলী ভক্ষণ কৰি শগুনৰ হৈছে মৃত্যু বকু বলিয়া ঘাটৰ বাঘৰ চুকত উদ্ধাৰ কৰা হৈছে ত্ৰিছটাকৈ মৃত শগুন গুৰুতৰভাৱে অসুস্থ দুটাকৈ শগুনক উদ্ধাৰ কৰা হৈছে এটা অসুস্থ বৰটোকোলাকো উদ্ধাৰ কৰিছে বন বিভাগে অসুস্থ শগুন বৰটোকোলাক পশু চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে এই সন্দৰ্ভত প্ৰদীপ বগৈ মই প্ৰথমে সেই দৃশ্য দেখুৱাব বিচাৰিছোঁ অতি হৃদয় বিদৰ ঘটনা আচলতে প্ৰকৃতি প্ৰেমী সকলোৱে উদ্বিগ্ন সৰ্বসাধাৰণ নাগৰিকো আজি এই অঞ্চলটোত প্ৰায়ে আচলতে উদ্বিগ্ন হৈ পৰিছে এই ধৰণে শগুণ মৃত্যুমুখত পৰাক লৈ কি কাৰণে হ'ল সেই সন্দৰ্ভত মই জানিব বিচাৰিম ইয়াতে ফৰেষ্টৰ বন বিভাগৰ বিষয়ববীয়া আছে গাঁওবুঢ়া আছে স্থানীয় প্ৰত্যক্ষদক্ষী আছে দাদা কি অৱস্থাত প্ৰথমে কেনেধৰণে এই উদ্ধাৰ কৰিলে শগুন মৃত অৱস্থা কি হৈছিলে আমি আহি ইয়াতে হিঁচৰিত হৈ পৰি থকা দেখিছিলোঁ এটা সগুন হেৰি পেলাই আছিলে তেখেতলোকে খবৰ পায় আমাৰ ৰেঞ্জ অফিচাৰলৈ ফোন মাৰিলে ৰেঞ্জ অফিচাৰলৈ আমালৈ ফোন মাৰিলে আমি লগে লগে আহিলোঁ আমাৰ দুজনমান আগত আহিলে তেখেতলোকেও হেৰি কৰি মেলি চোৱা চিতা কৰিলে চোৱা চিতা কৰি যিকেইটা সগুন হেৰি হ'ল হেৰি আৰু ভেটেনেৰীৰ কাৰণে পঠিওৱা হৈ গ'ল দুজন দুটা বাচি গৈছিলে তেখেতলোক ভেটেৰেনাৰীৰ কাৰণে পাইছে আৰু দুটা লৈ যোৱা হৈছিল তেখেত কি কাৰণে মৰিলে বুলি আমি সন্দেহ কৰিছো এই ছাগলী এটা ইয়াত পৰি থকা দেখা গৈছে ছাগলী সেইটোতে কোনোবাই বি দিছে নেকি বি দিয়াৰ ফলত খাই ভষণ কৰি মৰা যেন অনুমান শগুনখিনি আমি এতিয়া এনকুৱাৰী কৰিবলৈ দিয়া হব এনকুৱাৰী কৰাৰ পিছত কি পাওঁ তাৰ ওপৰত আমি যদি মানুহ পোৱা যায় ধৰা হ'ব দিয়া গাওঁ বুঢ়া আছে যিজনে প্ৰথম প্ৰত্য কৰিছিলে কি হৈছিলে মই মানে আমাৰ মোৰ এলেকাই ভতিজা আইতাই মানে মোক ফোন কৰি কলে যে মোৰ ঘৰৰ ওচৰতে এটা হেৰি সগুন পৰিলে তুমি আহাচোন আমি পানী চানী খুৱালে গু হুনটো বচাব নোৱাৰিলো কাৰণ মই দুৱাৰ দিয়া আহিলোঁ তেওঁ ক'লো যে ক'ৰ পৰা আহি যাওক তেওঁলোকে ইয়াৰ পৰা দুখুৱালে যে এইখিনিতে মৰিছে মৰিলে আমি দুইটাই পঠাই পঠাই দৌৰি আহি পেলাই চালৈ তাত মানে হগুনখিনি গোটেইখিনি মৰি আছে কিন্তু দুটা অলপ বাচি আছে এটা ভৰ টুকোলা আৰু এটা সগুন লৰালৈকে সেইকেইটাক মানে লৈ ভাইটিতে পানী চানী খুৱাইছে ময়ো অলপ পানী চানী টেঙা চেঙা নিদিলো তাৰপিছত ফৰেষ্ট খবৰ দিলো ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ তদন্ত আহি পালেই পাই তেখেতলোকক লগালগ মানে মেডিকেল সেই দুটাত লৈ গ'ল আৰু বাকী দুটা মৰণোত্তৰ কাৰণে দুটা ধৰি পেলাই মোৰ মৰা দুটা লৈ গৈছে আৰু নাই এই প্ৰথম প্ৰথম হৈছে মই জানাত ত' মোৰ এইটো ফুৰাদন যেন নেকি ফুৰাদনৰ নিচিনা অলপ দৰৱ এটাহে পাইছিলো কিনা তেনেকুৱা চানা বি দিলে চাগে ভক্ষণ কৰি মই গাঁও প্ৰধান হিচাপে কোৱা বোজা ৰাইজলে মই এটাই আহ্বান কৰিছো যে প্ৰকৃতিৰ প্ৰতি কৰিব লাগে মই তেওঁলোকক চৰণত ধৰিছো তেনেকুৱা যাতে নহয় অ প্ৰকৃতিৰ ওপৰত এনেকুৱা যাতে নকৰে মই তাৰ কাৰণে তেওঁলোকক চৰণত ধৰিছো আৰু মই জীয়াই থকা দিনকেইটা এনেকুৱা যদি হয় মই তেওঁলোকক তলাশ কৰিম উত্তৰ গুৱাহাটীৰ মৰিয়াপটিৰ জামে মছজিদৰ ইমাম গুলজাৰ হুছেইনক জেৰা এছ টি এফৰ আই এছ আই এছৰ সমৰ্থক তথা আই আই টি গুৱাহাটীৰ ছাত্ৰ তছিফ আলী ফাৰুকীৰ সৈতে গুলজাৰো আছিল এক দীৰ্ঘদিনীয়া সম্পৰ্ক ইমাম গুলজাৰ হুছেইনৰ ঘৰ হৈছে হাজোত ইমামজনে লুকুৱাই ৰাখিছিল তচিফৰ মোবাইলটো যাৰ বাবে তথ্য বিচাৰি জামে মছজিদটোত অভিযান চলাইছিল এছ টি এফে এছ টি এফ এ আৰু বহুলোকে লোক আই এছ আই এছৰে জড়িত হৈ থকাৰ তথ্য লাভ কৰিছে বৰ্তমান এছ টি এফৰ জিম্মাত আছে তচিফ আলী ফাৰুকী ছ'চিয়েল মিডিয়াত আই এছ আই এছৰ সমৰ্থন কৰা পোষ্ট দি গ্ৰেপ্তাৰ হৈছিল তছিফ

মোৰ একো ৰিলেশ্যন এটা লগত আৰু মই ভাবিছোঁ হিমা হোৱা হিমা হোৱাৰ পিছত মই এইবিলাক কেনেকৈ বুজি পাৰোঁ আপোনালোকে সহায় কৰি যাব আপোনালোকে গ্ৰেপ্তাৰ হোৱাৰ পিছত এটা গ্ৰেপ্তাৰ হোৱাৰ পিছত আপোনালোকে গম পাইছে কথাখিনি মই সিহঁতে গম পোৱাই নাছিলোঁ কালিয়ে গম পাইছোঁ কালি গম পাইছোঁ হ'ব আৰু এইখিনি মুহূৰ্তত বিৰিঞ্চি আছে নিউজ ডেস্কৰ পৰা অধিক জনাবলৈ বিৰিঞ্চি ইতিমধ্যে এছ টি এফে যি অভিযান চলাইছিল কালিৰ দিনটোত টচিফৰ এটা মোবাইল উদ্ধাৰ কৰা হৈছে ইমামগৰাকীয়ে কৈছে যে সেয়া টচিফৰ মোবাইল নহয় মোৰহে মোবাইল তথ্য বিচাৰি সেয়া অভিযান চলোৱা বুলি উল্লেখ কৰিছে বৰ্তমান এই জেৰাৰ পিছত আন কিবা তথ্য পোহৰলৈ আহিছে আৰু এই ইমামজনে মিথ্যাচাৰ আশ্ৰয় লৈছে বৰ্তমান অঁ নিশ্চয় ৰশ্মিতা যে চাওক সমগ্ৰ বিষয়টোক লৈ আচলতে ইমামগৰাকীয়ে তেওঁ দাবী কৰিছে যে আচলতে তেওঁৰ মোবাইলটোহে আচলতে কালিৰ দিনটোত এছ টি এফৰ দলটোৱে লৈ আহিছে বুলি কৈছে কিন্তু এছ টি এফৰ ফালৰ পৰা আচলতে এই মুহূৰ্তত স্পষ্ট কৰা নাই আচলতে সেই মোবাইলটো কাৰ মোবাইলটো এছ টি এফে এই মুহূৰ্তত টেকনিকেল যিসকল আচলতে এনালাইচিছ থাকে তেওঁলোকৰ হাতত দিছে মোবাইলটোৰ পৰা আই চি সম্বন্ধীয় কিবা তথ্য বা মোবাইলটোৰ পৰা কাৰ কোন কোন ব্যক্তিৰ লগত আছে যোগাযোগ হৈছিল সেই সকলোখিনি কথা চাবৰ বাবে আচলতে সেই এছ টি এফে সেই সমগ্ৰ বিষয়টো যিহেতু চাই আছে আৰু দ্বিতীয় কথাটো হৈছে যে এগৰাকী মামে কৈছে যে তেওঁ তৌচিফক আচলতে পোনপটীয়াভাৱে তেওঁ ডাইৰেক্টলি আচলতে চিনি নাপায় তেওঁ বহু ছাত্ৰ আহে মছজিদটোত নামাজ পঢ়িবলৈ বা গুচি যায় কিন্তু এছ টি এফৰ যি তদন্ত সেই তদন্তত তৌচিফে আচলতে কৈছে যে তেওঁ ইমামগৰাকীৰ লগত আচলতে সম্পৰ্ক দীৰ্ঘদিনীয়া আছিল আৰু তেওঁৰ লগত বহু কথা তাত আলোচনা হয় যোৱাকালিৰ দিনটোত মছজিদ কৰ্তৃপক্ষৰ মছজিদ কমিটিৰ এটা একাংশ লোকে কৈছিল যে আচলতে তৌচিফে এনেধৰণৰ দেশ বিৰোধী বা আইচিছৰ প্ৰতি আকৃষ্ট হ'ব পৰা বহু কথা কৈছিল যিখিনি কথা নক'বৰ বাবে একাংশ লোকে তাক আধাৰ দিছিল সেই সমগ্ৰ বিষয়টোক লৈ আচলতে ইমামগৰাকীয়ে যে যথেষ্ট মিছা কথা কৈছে সেই স্পষ্ট আৰু আজিৰ দিনটোত এই মুহূৰ্তলৈকে তেওঁক যিহেতু জেৰা কৰি থকা আছে আজি এছ টি এফৰ শীৰ্ষ শীৰ্ষ বিষয়াসকল আচলতে উপস্থিত নাই তলৰ যিসকল বিষয় আছিল তেখেতসকলে উল্লেখ কৰিছে যে কেৱল টচিফে নহয় বহু ছাত্ৰ আহে দুশৰো অধিক ছাত্ৰ আহে যেতিয়া আপুনি প্ৰশ্ন উঠা সুধিছিল তেতিয়া তেওঁ কৈছে যে দুশৰো অধিক ছাত্ৰ আহে গতিকে এনেধৰণৰ যদি চলি আছিল যে প্ৰতিদিনতে টচিফ গৈ আছিল তালৈ তেওঁলোকে আলোচনা চলাই আছিল গতিকে আন আন এই ছাত্ৰসকল কোন হ'ব পাৰে বা সেই সন্দৰ্ভত কিবা চেফে অভিযান আৰম্ভ কৰিব নেকি বা সোধা পোছা কৰিব নেকি আন কাৰোবাক অঁ নিশ্চয়কৈ আচলতে সেই কথাটোৱে স্পষ্ট হৈছে যে এইগৰাকী তৌচিফে সেই ইমামগৰাকীৰ বিশেষ সেই মছজিদটোৰ কথা তেওঁ কৈছে যে ইমামগৰাকীৰ লগত তেওঁৰ বৈঠক হৈছে বা ইমামগৰাকীৰ লগত আৰু যিসকল আচলতে লোক জড়িত হৈ থাকে জামে মছজিদটোলৈ যিসকল লোকে নামাজ পঢ়িবলৈ বা তেওঁলোকৰ যি ধৰ্মীয় তাত অনুষ্ঠান থাকে তেতিয়া যেতিয়া তেওঁলোক তাত লগ হয় বা সংগবদ্ধ হয় সেই কথাখিনি তেওঁ স্পষ্টকৈ কৈছে যে তৌচিফে যে তাত তেনেধৰণৰ কিছুমান ৰেডিকেল কথা বতৰা আচলতে চলিছিল আৰু যিখিনি কথা আচলতে তেওঁলোকে দিল্লীৰ সেই যি হৰিশ ফাৰুকীয়া আৰু অনুৰাগ সিঙে যেতিয়া অসমত প্ৰৱেশ কৰিছিল তেতিয়াই আচলতে সেই নেটৱৰ্কটো গঢ় লৈ উঠিছিল সেই কেৱল যে মৰিয়াপট্টিৰ এই জামে মজি টোত চলিছিল এনে নহয় গুৱাহাটীৰ পৰা যি নামনি অসমৰ বহু আচলতে অঞ্চল আছে সেই অঞ্চলসমূহত এনেধৰণে কুচকাৱাজ চলিছিল আই চি চত সদস্য ভৰ্তিৰ বাবে বা পুঁজি সংঘৰ বাবে গতিকে এছ টি এফে এতিয়া সেই সমগ্ৰ বিষয়টো যিহেতু তন্নতন্নকৈ পৰীক্ষা কৰি আছে আৰু এইগৰাকী গুলজাৰ হুছেনো আজি হয়তো তেওঁৰ ষ্টেটমেণ্ট লৈছে তেওঁক ফৰ্টি ওৱান এ ষ্টেটমেণ্ট লৈ পেলাই তেওঁক আচলতে যাবলৈ দিব কিছু সময়ৰ পাছত কিন্তু যাবলৈ দিলেও তেওঁক বহুকেইটা চৰ্ত আৰোপ কৰিছে এছ টি এফে যে তেওঁ এছ টি এফৰ বিনা অনুমতিত তেওঁ কোলকো যাব বাহিৰলৈ যাব নোৱাৰিব যেতিয়াই এছ টি এফে তদন্তৰ খাতিৰিক বিচাৰিব তেতিয়াই তেওঁ হাজিৰ হ'ব লাগিব কোনো ধৰণৰ অন্য কোনো তেওঁৰ মোবাইলটো তেওঁক দি দিয়া নহ'ব সেই মোবাইলটো যিহেতু পৰীক্ষা কৰি থকা হৈছে আৰু এনেধৰণৰ বহুকেইটা চৰ্তৰ বিধু আচলতে তেওঁক যাবলৈ দিব কিন্তু তেওঁক চোৰাং চোৱাই এছ টি এফৰ যি চোৰাং চোৱা আছে সেই চোৰাং চোৱাই কিন্তু সম্পূৰ্ণ নজৰত ৰাখিব কিয়নো তেওঁ এই সময়ছোৱাত কাৰ লগত কথা পাতে বা তেওঁ যিহেতু দেখা পাইছে যে তেওঁ যিহেতু ইমামজনৰ বাহিৰেও মন্দিৰ মছজিদ পৰিচালনা সমিতিৰ আন কাৰোবাৰ সোধা পোছা কৰা হৈছে নেকি নিশ্চয়কৈ কালিৰ দিনটোত আচলতে বহুকেইজন মছজিদ কমিটীৰো বহুকেইজন লোকক সোধা পোছা কৰিছে এছ টি এফে আচলতে সমগ্ৰ বিষয়টোক লৈ যথেষ্ট সৰধৰকৈ যাব খোজা নাই কিয়নো যিহেতু এছ এছ টি এফৰ জিম্মাত আছে ত' হৈছে পাঁচদিনৰ আৰু তেওঁক পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে আৰু সেই সময়ছোৱাত আচলতে এজন এজনকৈ যেতিয়া সোধা পোছা কৰিব তেতিয়া তেওঁলোকৰ যিখিনি ক ৰেডিকেল কথা বতৰা যে চলিছিল সেই কথাখিনি তথ্য হিচাপত প্ৰমাণ পাব আৰু সেই প্ৰমাণ পোৱাৰ পাছতেই আচলতে এজন এজনকৈ গ্ৰেপ্তাৰ কৰা ইতিমধ্যে আৰু এটা কথা যে যিগৰাকী চুহেল উৰ ৰহমান তৌসিফৰ সহপাঠী সেই সহপাঠীজনকো যি তীক্ষ্ণ নজৰ ৰাখিছে তেনেধৰণে হয়তো দুই এদিনৰ ভিতৰত তেওঁকো পুনৰ মাতিব ইয়াৰ পূৰ্বে তেওঁ জেৰাৰ সন্মুখীন হৈছে গতিকে এনেধৰণে যিসকল যুৱক বা ছাত্ৰক বা মছজিদৰ লোকক আচলতে টাৰ্গেট কৰিছে এছ ডি এফে তেখেতসকলক আচলতে পৃথকে পৃথক এনেধৰণে জেৰা কৰিব আৰু পৰৱৰ্তী সময়ত যেতিয়া শীৰ্ষ বিষয়াই যেতিয়া সেউজ সংকেত পাব তেতিয়া এইসকলক গ্ৰেপ্তাৰ কৰিব আৰু সমগ্ৰ যিধৰণে আচলতে নেটৱৰ্কটো চলিছিল নামনি অসমৰ পৰা গুৱাহাটীলৈকে যি ধৰণৰ এইটো নেটৱৰ্ক চলিছিল সেই নেটৱৰ্কত Yeah. থকা সকলোকে আচলতে গ্ৰেপ্তাৰ কৰিবৰ বাবে এছ টি এফে এখন বৃহৎ জাল আচলতে তৈয়াৰ কৰিছে সেই জালত এনেধৰণে এজন এজনকৈ পৰাৰ যথেষ্ট সম্ভাৱনা আছে আৰু যিহেতু গুলজাৰ হুছেইনে এই সমগ্ৰ বিষয়টোক লৈ তেওঁ যথেষ্ট মিছা কথা কৈছে তদন্তত তেওঁ সহায় কৰিম বুলি কৈছে যদিও বহু কথা কিন্তু এই মুহূৰ্তলৈকে কোৱা নাই আৰু তৌচিফক সেই একেধৰণে প্ৰথম দহ দিন যেতিয়া জিম্মাত আছিল তেওঁ কোনো কথাই আচলতে কোৱা নাছিল কেৱল কুৰাণ শ্বৰীফৰ তেওঁ যিসমূহ চ্লোক থাকে সেই চুলোকসমূহ আচলতে মাতি আছিল কুৰাণ শ্বৰীফৰ যিসমূহ তাত কথা বতৰা থাকে সেইসমূহ কৈ থাকিল কিন্তু পিছৰ যি পাঁচদিন সেই পাঁচদিনত আজি পি টিও সেই কথাটো কৈছে যে তৌচিফে আৰক্ষীক সহযোগিতা কৰিছে তদন্তত পিতৃ আৰু আৰু এটা কথা কৈছে আজি যেতিয়া আমি কথা পাতিছিলোঁ যে তৌচিফৰ হাতলৈ এনেধৰণৰ যি আইচিছৰ পতকা ক'ৰ পৰা আহিল সেই বিষয়ে আমি কিন্তু জ্ঞাত নহয় তৌচিফে যিহেতু ইয়াৰ পূৰ্বে যি দুটা গুৰুত্বপূৰ্ণ পৰীক্ষা হৈছিল ক্লাছ টেন আৰু ক্লাছ টুৱেলভ তাত আচলতে তেওঁ টপাৰ ৰিজাল্ট গতিকে তাৰ মূৰত আচলতে এই কথাখিনি কেনেধৰণে কোনে সোমোৱাই দিলে তাক লৈ তেওঁলোক যথেষ্ট চিন্তিত হৈছে কিন্তু আজি যেতিয়া আচলতে এই এই মছজিদৰ সৈতে বা এই ইমামজনৰ সৈতে তৌচিফৰ যোগসূত্ৰ কেনেদৰে হ'ল আমিন গাঁৱৰ এই মছজিদলৈ ঠিকে টকে তেওঁ কেনেদৰে আহিল সেই সন্দৰ্ভতো হয় সোধা পোছা আৰম্ভ হৈছে বা কেনেদৰে আচলতে লগ লাগিলে তাৰো তদন্ত আৰম্ভ কৰিব নিশ্চয়কৈ সেই সেই কথাখিনিকে যে আই চিছৰ যি ধৰণৰ শ্লিপৰ চেল আছে সেই শ্লিপৰ চেলে আচলতে তেওঁলোকৰ নেটৱৰ্কটো আচলতে তেওঁলোকৰ যি নেটৱৰ্ক সেই নেটৱৰ্কটো সংযোগ কৰাৰ সংগবদ্ধ হয় যিহেতু এই জামে মছজিদটো আই আই টি গুৱাহাটীৰ পৰা নিচেই সমীপত গতিকে তাত প্ৰথমে টাৰ্গেট কৰা হৈছিল যে তৌচিফ আৰু আন জি দুই এজন সহযোগী আছিল আৰু তৌচিফে সমগ্ৰ বিষয়টো আই চিছৰ প্ৰতি সমৰ্থন মুকলিভাৱে সমৰ্থন দি তেওঁ ছ'চিয়েল মিডিয়াত যেতিয়া তেওঁ এই সমগ্ৰ বিষয়টো যেতিয়া উত্থাপন কৰিলে আন ছাত্ৰসকলে হয়তো সেইখিনি সেই সময়ত আচলতে কৰা নাছিল আৰু যাৰ ফলত যেতিয়া সেই তৌচিপে সেই সমগ্ৰ কথাখিনি কৈছে যে তেওঁ জামে মছজিদত গৈ বিভিন্ন ধৰ্মীয় আলোচনা কৰাৰ কথা কৈছিল আৰু সেই ধৰ্মীয় আলোচনা কাৰ লগত কৰিছিল এইগৰাকী গুলজাৰ হুছেইন বা তেওঁৰ লগত থকা যিসকল লোক তেওঁলোকৰ লগত কৰিছিল গতিকে এই যিটো নেটৱৰ্ক আৰু যিহেতু ধুবুৰীত কেইদিনমান পূৰ্বে যিহেতু গ্ৰেপ্তাৰ হৈছিল সেই দুজনকৈ আই চি চিছৰ নেতা গতিকে সেই আই চি চিৰ সেই নেতাকেইজনে সেই ধুবুৰী অঞ্চলত যি ধৰণৰ এটা চেইন ছিষ্টেমত তেওঁলোকক সহযোগিতা কৰিছিল সেইসকলৰে এটা পাৰ্ট আছিল আচলতে গুৱাহাটী মহানগৰীত গতিকে এনেধৰণৰ যি চেইন কৰিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ জ্যেষ্ঠ অধিবক্তা হাফিজ ৰছিদ আহমেদ হাফিজ ৰছিদ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভোটৰ আলসাত হাফিজ ৰছিদে কাম কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ অসমত এইবিলাক কথা কৈ লাভ নাই বুলিও মন্তব্য কৰিছে বিজেপি গলে কুঁহিয়াৰ চেপা দিয়া হব বুলিও মুখ্যমন্ত্ৰীয়ে সকিয়নী প্ৰদান কৰিছে তেওঁ ভোটৰ লালচাল কৰি আছে কিন্তু অসমত এইবিলাক কথাকৈ লাভ নাই অসমত কোন চৰকাৰ আছে তেওঁ জানে যে এই চৰকাৰৰ দিনত ডাঙৰ ডাঙৰ কথাকৈ লাভ নাই মই এইটোৱে কলো যে অসমত কাৰ চৰকাৰ চলি আছে সকলোৱে জানে আৰু এইখন চৰকাৰৰ দিনত ডাঙৰ কথা কৈ লাভ নাই আইনৰ গণ্ডিতে কথা ক'ব লাগিব তাতকৈ ডাঙৰ কথা কৈ ইয়াত লাভ নাই কংগ্ৰেছৰ প্ৰাৰ্থীজনে ভোটৰ লালচাত যি কৈছে কওক সেইটো কোনো আপত্তি নাই কিন্তু একচুৱেলি যদি বেয়া কাম কৰে এইখন চৰকাৰে কাকো নাচায় আইনৰ বিৰুদ্ধে যোন যায় তাক কুঁহিয়াৰ চেপা দি চেপি দিয়ে

কঙালী গাধাৰ প্ৰতিজন অসমীয়া সাজু হৈ পৰিছে বিহুৰ প্ৰাকখনত চৰ্চিত হৈছে নলবাৰীৰ এটা ছোৱালী বিহু হুঁজৰি দল দলটোৰ ঢুলীয়া নাচনি সকলোৱে ছোৱালী যুৱতীৰ দ্বাৰা পৰিচালিত দলটোত কোনোৱে ঢোল বজাইছে কোনোৱে আকৌ অন্যান্য বাদ্য বজাই এতিয়া অনুশীলনত ব্যস্ত হৈ পৰিছে দলটোত আছে মুঠ সোতৰগৰাকীকৈ যুৱতী ৰঙালীৰ দিন যিমানেই চমু চাপিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীতো দেখিবলৈ পোৱা গৈছে ৰঙালী বিহুক লৈ ভীষণ ব্যস্ততা উপস্থিত আছো বৰ্তমান এটা যি আচলতে যুৱতীৰ বিহু ওচৰৰ দলৰ আখৰা স্তৰি আৰু যিহেতু ৰঙালী বিহুৰ পাকফলত আচলতে প্ৰতিটো বিহুৰ দৰে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে আখৰাত ব্যস্ত হোৱা মই প্ৰথমে ৰঙালী বিহুৰ যিহেতু চমু চাপিছে তেওঁলোকে বিহুৰ বিভিন্ন প্ৰান্তৰ মঞ্চসমূহ কৰি আহ তেওঁলোকে আচলতে বিভিন্ন অনুষ্ঠান পৰিৱেশনৰ বাবে এতিয়া তেওঁলোকে আহ ব্যৱস্থা কৰিছে আৰু যাৰ বাবে এতিয়া আখৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে প্ৰতিগৰাকীয়ে ঢুলীয়াৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী আচলতে যুৱতী হয় আৰু পঢ়াৰ সমান্তৰালভাৱে যদিও ক'বলৈ গৈ পঢ়া মন কৰলভাৱে তেওঁলোকে যে অসমীয়াৰ কৃষ্টি সংস্কৃতি কৰি ৰখাৰ চেষ্টা অব্যাহত ৰাখিছে যুৱতীসকলে মই প্ৰথমে তেওঁলোকৰ অনুষ্ঠান কিছু দেখুৱাবলৈ আহ্বান জনাইছো